নমস্কার, পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰোজি। এতিয়া মই এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এনেকৈ ইয়াতে আঠটা চেইন বনাই লৈ আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এনেকৈ আঠটা চেইন বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেইনটোত এনেকৈ জইন কৰি ইয়াতে এই ৰাউণ্ডটো মই বনাই ল'ম। এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈ ইয়াতে আঠটা চেইন বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে জইন কৰি এনেকৈ মই এই মাজৰ এই সেই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম। এতিয়া এইটো এই মাজৰ ৰাউণ্ডটো ইয়াতে এই সাতটা ৰিং দি এইটো সম্পূৰ্ণ কৰি লৈ এতিয়া ইয়াতে এইটো এনেকৈ টানি লৈ ইয়াতে এনেকৈ দি দিলোঁ। এনেকৈ দি ইয়াতে আকৌ চেইন বনাই ইয়াতে ছয়টা চেইন বনাই ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এইটো এনেকৈ জইন কৰি দি এতিয়া আকৌ ইয়াতে ছয়টা বনাই এনেকৈয়ে মই এই ৰাউণ্ডটো এইটো সম্পূৰ্ণ কৰি ল'ম। ইয়াতে এনেকৈ ছয়টা চেইন বনাই ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া এইটো এই ৰাউণ্ডটোত এইটো সম্পূৰ্ণ হ'ল। ইয়াতে এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। ইয়াতে মই এই মাজত সাতটা দি দিলোঁ, ঠিক এইটোত সাতটা দি দিছোঁ আৰু ইয়াতে নটা দি দিছোঁ। এইটো ডাঙৰকৈ বনাইছোঁ আৰু ইয়াতে এইটো সাতটা দি দিছোঁ। ইয়াতেও মই সাতটাই দি দিলোঁ। দি এতিয়া এই ছয়টাৰে মই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'লোঁ আৰু এতিয়া ইয়াতে মই আঠটা দি দিম। ইয়াতে আঠটা চেইন দি ইয়াতে এনেকৈ জইন কৰি দিম। এতিয়া এই ৰাউণ্ডটো মই সম্পূৰ্ণ ৰাউণ্ডটো এনেকৈ আঠটা দি এনেকৈ আঠটা চেইন বনাই লৈ এনেকৈ আঠটা চেইন বনাই ইয়াতে এনেকৈ জইন কৰি এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। ছেকেণ্ড ৰাউণ্ডটো এতিয়া সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে মই এনেকৈ দুটা দি বনাইছোঁ, ইয়াতে তিনিটা দিছোঁ। এতিয়া মই এইটো ৰাউণ্ড দি দিম। ইয়াতে মই এইবাৰ দহটা চেইন বনাই ইয়াতে দহটা চেইন বনাই লৈ এই ৰাউণ্ডটো মই এনেকৈয়ে জইন কৰি এনেকৈ দহটাৰে এনেকৈ জইন কৰি এনেকৈ ইয়াতে জইন কৰি দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। এই ৰাউণ্ডটো এনেকৈ দহটা চেইনেৰে এইটো ৰাউণ্ড মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া এই সম্পূৰ্ণ এই চেইনেৰে
এই ডিজাইনৰ এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া এইটো ৰাউণ্ড সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে মই এইটো এনেকৈ এটা চেইন বনাই দি এতিয়া এইটো এনেকৈ ইয়াতে এনেকৈ এইটোত ইয়াতে এনেকৈ দিম, এনেকৈ দি এতিয়া ইয়াতে মাজত মই এইটো চেইন এৰি দি এই মাজৰটোত এনেকৈ বনাই দিম, ইয়াতে এনেকৈ এনেকৈ দুবাৰ তিনি চাৰি পাঁচ এনেকৈ আঠবাৰ এইটো বনাই দিলোঁ। এইটো ইয়াতে আঠবাৰ বনাই দি এতিয়া ইয়াৰে এই ছাইডৰটোত এইটোত এনেকৈ এনেকৈ প্ৰতিটোতে ইয়াৰে মাজত এইটোত প্ৰতিটোতে বনাই এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ হ'ল। এতিয়া এনেকৈ দি এইটো জইন কৰি দি এতিয়া মই এই তলৰ এই ৰাউণ্ডটো এইটো বনাম, দুই তিনি চাৰি পাঁচ এনেকৈ পাঁচবাৰকৈ দি এইটো ৰাউণ্ড মই এনেকৈয়ে সম্পূৰ্ণ কৰি ল'ম। এনেকৈ ইয়াতেও এনেকৈ পাঁচবাৰেই দি দিম। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এনেকৈ সম্পূৰ্ণ কৰি লৈ ইয়াতে এইটোত এনেকৈ জইন কৰি দি দিলোঁ। এনেকৈ জইন কৰি এতিয়া ইয়াতে এইটো এতিয়া এনেকৈ দি এইটো এই দুটা ৰাউণ্ড সম্পূৰ্ণ হ'ল। এতিয়া এইটো বনাই দেখুৱাম। ইয়াতে এইটোত মই এইটোত এনেকৈ ইয়াতে এইটো ঊল ইয়াতে মই জইন কৰি দি দিম। এইটোত মই এনেকৈ এঘাৰবাৰ দি দিম, এঘাৰবাৰ এইটোত এনেকৈ এঘাৰবাৰ দি ইয়াৰে ছাইডৰটোত এইটোতো এঘাৰবাৰ দিম। এনেকৈ এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া এই ৰাউণ্ডটো এতিয়া সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে এনেকৈ ইয়াতে এই ছাইডৰ এইটোত এনেকৈ দি ইয়াতে জইন কৰি দি দিলোঁ আৰু ইয়াতে এনেকৈ দি এইটো সম্পূৰ্ণ কৰিলোঁ। এতিয়া এই ডিজাইনটো সম্পূৰ্ণ হ'ল। এই ওপৰৰ এই ডিজাইনটো সম্পূৰ্ণ হ'ল।
ইয়াতে দুবার দি দিছো এটু ডিজাইন ইয়াতে তিনিবার দি দিছো আর ইয়াতে এটু নবার দি দিছো আর ইয়াতে রাউন্ডটো সাতবার মই ইয়াতেও সাতবার বনায়ে দি দিছো এতিয়া এটু সম্পূর্ণ হলে ডিজাইনটো এতিয়া এই তলর এই ডিজাইনটো বনায় দেখুয়াম এতিয়া ইয়াতে নাকৈ আটবার চেন বনাই লৈ নাকৈ নাকৈ ইয়াতে আটবার চেন বনাই লৈ এটু ইয়াতে এই ওয়ালত থার কারণে এটু এনেকৈ বনাই লৈ ইয়াতে এনেকৈ জয়েন করে দি ইয়াতে এনেকৈ এই রাউন্ডটো এই রাউন্ডটো এনেকৈ দশ বার বনাই দি এটু সম্পূর্ণ করে লব এটু এনেকৈ দশ বার বনাই দি ইয়াতে ইয়াতে এনেকৈ জয়েন করে দি দিব ইয়াতে জয়েন করে এটু এটু উপর থা ওয়ালত এই ডিজাইনটো থার কারণে এটু বনাই দি দিলো আর ইয়াতে মই এতিয়া এনেকৈ ইয়াতে আটবার বনাই ইয়াতে এনেকৈ আটবার বনাই লৈ এটু ইয়াতে এনেকৈ জয়েন করে দিম এনেকৈ জয়েন এটু সম্পূর্ণ হলে এইটো দশ বার বনোয়া হওয়াত ইয়াতে এতিয়া এনেকৈ জয়েন করে দি দিম এনেকৈ জয়েন করে ইয়াতে আকৌ এনেকৈ আটবার বনাই এনেকৈ আটবার বনাই এই রিংটো এনেকৈ বনাই লব এটু রিং এটু এনেকৈ ইয়াতে আকৌ জয়েন করে দি প্রতিটোতে প্রতিটোতে একেই জোখত বনাব এটু এনেকৈ বনাই লৈ এটু সম্পূর্ণ তিনিটা বনাই লব এনেকৈ এই ডিজাইনটো হৈ যাব এটু হওয়ার পিছত ইয়াতে আকৌ ইয়াতে আঠটা চেন বনাই আকৌ আঠটা চেন ইয়াৰ পৰা আঠটা চেন বনাই এটু ঘূৰাই এই ৰাউণ্ডটো বনাই লব এই চেনটো আঠবার বনাই লৈ ইমানলৈ বনাই এটু ইয়াৰ পৰা ইমানলৈ আঠবার বনাই লৈ আকৌ ইয়াৰ পৰা আঠবার বনাই এনেকৈ ৰিংটো বনাই লব লৈ এইটো বনাই দিব এনেকৈ তিনিটা বনাই লব লৈ ইয়াতে মই এই ডিজাইনটো এটু গাঁঠিৰে সম্পূৰ্ণ কৰিছোঁ এটু ইয়াতে গাঁঠি দি এটু এনেকৈ গাঁঠি দি দি এইটো ওয়ালৰ ডিজাইনটো এনেকৈয়ে বনাইছোঁ এইটো ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ পুনৰ নতুন ভিডিঅ' এটা লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।